নমস্কাৰ বন্ধুসকল, আজি ইউটিউবলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি এটি নতুন বিষয়ৰ ওপৰত আলোচনা কৰিম, যিটি বিষয়ে বিজ্ঞানৰ অন্তৰ্গত এটি বিষয় হয়। সেই বিষয়টো হৈছে ভিটামিন। আপোনালোকে জানে যে ভিটামিননো কি, তথাপিও মই আপোনালোকক অতি চমুকে ভিটামিননো কি আৰু ইয়াৰ যি ৰাসায়নিক নাম, সেই নামৰ সম্পৰ্কৰ লগতে আমি ভিটামিন কোনবিলাক বস্তুৰ পৰা লাভ কৰোঁ আৰু ইয়াৰ যি অভাৱত, ভিটামিনৰ অভাৱত কোনবিলাক বেমাৰ হয়, আৰু সেই বিষয়ে মই এই ভিডিঅ'ত অতি চমুকে আলোচনা কৰিছোঁ। চ' আপোনালোকে যদি জানিব বিচাৰে ভিটামিননো কি আৰু ইয়াৰ উৎসবিলাক, চ' আপোনালোকে ভিডিঅ'টি শেষলৈকে চাই থাকিব। আৰু যদি আপোনালোকে মোৰ এই চেনেলৰ নতুন হয়, তেন্তে মোৰ চেনেলটি ছাবস্ক্রাইব কৰি দিব, কিয়নো মই এনেকুৱা ধৰণৰ বিভিন্ন ভিডিঅ' আপলোড কৰি থাকোঁ আৰু চাকৰি সম্বন্ধীয়ৰ লগতে বিভিন্ন ধৰণৰ জি কে সম্বন্ধীয়ৰ, অসম বুৰঞ্জী বিভিন্ন প্ৰশ্ন আপোনালোকে ইয়াত লাভ কৰিব পাৰিব। চ' আপোনালোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকন দবাবলৈ নাপাহৰিব। চ' বলকচোন আজি ভিডিঅ'টি আৰম্ভ কৰোঁ। হয় নমস্কাৰ বন্ধুসকল, ভিটামিন কি আপোনালোকে গম পায়, তথাপিও মই আপোনালোকক অতি চমুকে ক'ব বিচাৰিছোঁ যে ভিটামিন কি। যদি আপোনালোকে বুজি পাইছে, তেন্তে মোৰ ভিডিঅ' কমেণ্ট বক্সত লিখিব যে মই হয় মই বুজি পাইছোঁ। যদি আপোনালোকে বুজি পোৱা নাই, তেন্তে তেতিয়াও আপোনালোকে লিখিব যে আমুকটো ভুল হৈছে বুলি। চ' আপোনালোকে যদি মোৰ ভুলবোৰ শুধৰাই দিয়ে, তেন্তে মই ভিডিঅ' আৰু ভালকৈ বনাবলৈ চেষ্টা কৰিম। চ' ভিটামিন কি আপোনালোকে জানে যে এটা ঘৰ সম্পূৰ্ণকৈ প্ৰস্তুত কৰি তুলিবলৈ কিছুমান মেটেলছৰ প্ৰয়োজন, লেবাৰৰ লগতে বিভিন্ন সামগ্ৰীৰ প্ৰয়োজন। ঠিক তেনেকৈ এজন ব্যক্তিৰ যি শৰীৰটো সুস্থ সম্পূৰ্ণ বিকাশ হ'বলৈ, ঠিক তেনেদৰে ভিটামিনৰ প্ৰয়োজন। চ' আপোনালোকে বুজি পাইছে যে অতি চমুকৈ আপোনালোকক বুজাবলৈ চেষ্টা কৰিছোঁ, যিহেতু মই কোনো ডক্টৰ নহয় আৰু শিক্ষক নহয়। চ' মই যি জানো তাকে অলপ বুজাবলৈ চেষ্টা কৰিছোঁ। চ' কওকচোন, আমি কিছুমান ভিটামিনৰ নাম জানো আৰু ইয়াৰ ৰাসায়নিক নামৰ লগতে ইয়াৰ যি উৎস সম্পৰ্কে জানো। হয়, প্ৰথমে আহিল ভিটামিন এ। এই ভিটামিন এৰ যি ৰাসায়নিক নাম হৈছে ৰুটিনল। আৰু এই ভিটামিন এ আমি ক'ৰ পৰা পাওঁ, ইয়াৰ উৎসসমূহ হৈছে মাছৰ তেল, গাখীৰ, কণী আদি। আৰু ইয়াৰ যি অভাৱ, এই ভিটামিন এৰ অভাৱত হোৱা যি ৰোগ, সেই ৰোগ হৈছে কুকুৰী কণা। চ' আপোনালোকে যদি কুকুৰী কণাৰ পৰা হাত সাৰিব বিচাৰে, তেন্তে এইবিলাক খাদ্য খোৱাটো অতি প্ৰয়োজন। চ' তাৰপিছত আহিল ভিটামিন ডি। ভিটামিন ডিৰ যি ৰাসায়নিক নাম হৈছে কেলচিফেৰল। আৰু ইয়াৰ যি উৎস হৈছে গাখীৰ, কণীৰ, যকৃতৰ তেল। আৰু অভাৱজনিত ৰোগ হৈছে কেঁচুৱা পৰা লগা। চ' কেঁচুৱা পৰাই লগা যদি আপোনাৰ সন্তানৰ নিবিচাৰে, তেন্তে এইবিলাক বস্তু খোৱা অতি প্ৰয়োজন। তাৰপিছত আহিল ভিটামিন ই। ভিটামিন ইৰ যি ৰাসায়নিক নাম হৈছে টকফেৰল। আৰু ইয়াৰ যি উৎস, সেই উৎসসমূহ হৈছে উদ্ভিদ তেল, মানে উদ্ভিদৰ যি তেল। আৰু ইয়াৰ যি অভাৱজনিত ৰোগ হৈছে প্ৰজনন ক্ষমতা লোপ আৰু মাংসপেশী দুৰ্বলতা। চ' এইবিলাকৰ পৰা যদি হাত সাৰিব বিচাৰে, উদ্ভিজাতৰ যি তেল, সেইবিলাক খোৱাটো অতি প্ৰয়োজন। তাৰপিছত আহিল ভিটামিন বি ওৱান। ভিটামিন বি ওৱানৰ যি ৰাসায়নিক নাম হৈছে থাইৰামিন। আৰু ইয়াৰ যি উৎস হৈছে গাখীৰ, আটাৰ, ময়দাৰ। আৰু ইয়াৰ যি অভাৱজনিত ৰোগ হৈছে বেৰিবেৰি ৰোগ। আপোনালোকে যদি এই বেমাৰৰ পৰা হাত সাৰিব বিচাৰে, তেন্তে এইবিলাক খাদ্য খোৱা অতি প্ৰয়োজন। তাৰপিছত আহিল ভিটামিন বি টু। ভিটামিন বি টুৰ ৰাসায়নিক নাম হৈছে ৰিবোফ্লেভিন। ৰিবোফ্লেভিন যি উৎসবিলাক হৈছে ভিটামিন বি টুৰ সেউজীয়া শাক পাচলি, ফুলকবি, বন্ধাকবি, বিলাহী, কল। আৰু ইয়াৰ যি অভাৱজনিত ৰোগ হৈছে মুখ, জিভা, ছাল আদিত, মানে কি হয়, ঘাৰ হয়। আপোনালোকে যদি এই বেমাৰৰ পৰা হাত সাৰিব বিচাৰে, তেন্তে এইটো খোৱাটো অতি প্ৰয়োজন। তাৰপিছত আহিল ভিটামিন চি। ভিটামিন চিৰ যি ৰাসায়নিক নাম হৈছে এস্কৰবিক এচিড। চ' ইয়াৰ উৎস হৈছে টেঙাৰ ফল, গাজিমাহ,
আৰু ইয়াৰ যি অভাৱজনিত ৰোগ হৈছে স্কাৰ্ভি ৰোগ। তাৰপিছত আহিল ভিটামিন কে। ভিটামিন কেৰ যি ৰাসায়নিক নাম আছে মানাডিয়ান, আৰু ইয়াৰ যি উৎসসমূহ হৈছে ফুলকবি, বন্ধাকবি আৰু চয়াবিন। মানে ভিটামিন কে এইবিলাক বস্তুৰ পৰা পোৱা যায়। আৰু ইয়াৰ যি অভাৱজনিত ৰোগ হৈছে তেজ চেকুৰা নামেৰে, মানে তেজ চেকুৰা নামেৰে। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই আছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো টিপিবলৈ নাপাহৰিব। আজিৰ ভিডিঅ'টো ইমানে, নমস্কাৰ।